এটা চাঞ্চল্যকৰ খবৰ আহিছে গুৱাহাটীৰ কেব চালকক দুষ্কৃতিকাৰীয়ে ভাবুকি প্ৰদান কৰিছে আমি এই মুহূৰ্তত দৰ্শকসকলক জনাইছো ঘৰত আহি প্ৰহাৰ কৰা ভাবুকি চালকসকলক দ্য নিউজ প্লাছৰ হাতত চাঞ্চল্যকৰ ফোন ৰেকৰ্ডিং আহি পৰিছে শনিবাৰে কেব চালকৰ কাৰ্যালয় ভাঙিছিল দুৰ্বৃত্তয় দুৰ্বৃত্তই নিজে স্বীকাৰ কৰিলে কাৰ্যালয় ভঙাৰ কথা ঘটনা সন্দৰ্ভত দিছপুৰ থানাত চালকসকলে গোচৰ তৰিছে আৰু সেই পৰ্যন্ত কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ উঠিছে যাতে কোনো বাইরের পৰা লৰা আহিবলৈ আমাৰ সংগঠনটো ল'ব নোৱাৰে যেতিয়া বিষ্ণু দা আছে বিষ্ণু দা মোৰ দাদা নিচিনা এনেকুৱা এটা সম্পৰ্ক আছে বা যিনক ৰেষ্টুৰেণ্ট আছে ন কি চব মাৰি পেলাই দিম ভাঙিছোঁ বেছি নকওঁ এতিয়া মই ওলাই গৈ আছোঁ হা সেই ল'ৰা এটা ফোন কৰি শুনিছিল মোক মোক হা মই ভাঙি দিছোঁ মই ভাঙি দিছোঁ অফিচ মই ভাঙিছোঁ মই এটা বাক্য দিলোঁ হ বাকী কোনোবা লাইভ মিডিয়া কৰিব কৰিব পাৰে হা মই ভাঙিছোঁ মানে মই অফিচ ভাঙিছোঁ মানে কালি মই গল কাটি দিম বাকী গম পাব এতিয়া মই এতিয়া ওলাই যাব পাৰোঁ চাগে হা মেডাম দিয়ক হা এইটো দিলোঁ হা বিষ্ণু দাসে কোনোবা বেয়াকৈ কওঁ মই সহ্য নকৰোঁ বিষ্ণু দাস মোৰ দাদা হয় হা বিষ্ণু দাস মোৰ দাদা হয় ককাই হয় হা মই গল ছিঙি দিম এটা মই শিৱা দাস কৈছোঁ উজ্জ্বল দা কৈছোঁ ৰূপে হা মই ছিঙি দিম অহা ছিক্স মান্থত এটা গ্ৰুপ চলিব এইটো হ'ল এই আমাৰ এয়া বিষ্ণু দাসৰ গ্ৰুপ আৰু লাকী আলি মোৰ ভাই হয় এই বিষ্ণু দাসৰ মোৰ ককা হয় হা বেলেগ ইনভেষ্টমেণ্ট খানা কৰি দিম মই মাৰিম মই ভেদ কৰি দিছোঁ সেইখিনি দিব পাৰে হা মই কৈছোঁ নহয় কেনে গুণ্ডা গোটেই চাই ল'ব মই ছিঙি দিম কৈছোঁ মই কৈছোঁ ইনভেষ্ট শেষ কৰি দিম মই অকল এজন চলিব এইটো হ'ল বিষ্ণু দাস এণ্ড লাকী আলি ভাই হয় বিষ্ণু দাস মোৰ ককাই হয় হা আৰু মই আছোঁ হা সেইটো বিশ্বৰ কথা গুড নাইট এভৰিবডি হা অঁ নমস্কাৰ সকলো ভাই বন্ধুলৈ কৈছোঁ হা অল গুৱাহাটী কাইপ দেৱাৰ ইউনিয়ন নেকি মই কোনো সংগঠন নাই কিন্তু সেই লাকী আলি মোৰ ভাই হয় হা আৰু গোটেই এটা কৈছোঁ দেই দাদাসকল হা লাকী আলিও মোৰ ভাই হয় হা লাকী আলি ভাই মানে সেই আৰু মোৰ সৰু বাচ্চা ল'ৰা হয় হ'ব যি নহওক মই তাৰ ককাই হয় শিৱা দা উজ্জ্বল দা হা বাকী লাকী আলি বাকী চব চাব দেই আৰু বাকী এইবিলাক সংগঠন শেষ কৰিম হা মই শিৱা দা কৈছোঁ উজ্জ্বল দা কৈছোঁ হা এই মজুৰীৰ সংগঠন মই 7 days টাইম দিছোঁ হা বাকী কোনো কি চাৰ দিব চাই ল'ব দেই মই 7 দিন টাইম দিছোঁ হা হা সংগঠন এটা চলিব লাকী আলি সংগঠন চলিব কামিং 6 মান্থত এটা সংগঠন চলিব লাকী আলিক চলিব হা সংগঠন এটা হা লাকী আলি এটা ইউনিয়ন তিনিটা নহয় ইউনিয়ন এটা হ'ব এইটো লাকী আলি ইউনিয়ন হ'ব হা বেলেগ মই নকওঁ বাকী মোৰ পাৰ্চনেল গোটেইকেইটা লগত আছে হা এইবিলাক চব বন্ধ কৰক দাদা বন্ধুসকল হা আৰু লাকী ভাই এইবিলাক চাওঁ এইবিলাক এই দুবছৰ এইবিলাক এই কেইটা যে নেতাকেইটা বুজিলোঁ হা এইটো চেণ্ড কৰিবা হা CM-লৈ চেণ্ড কৰিবা মোৰ মেছেজটো হা এতিয়া এটা সংঘৰ্ষ এইটো লাকীৰে সংঘৰ্ষ চলিব হা মই কৈছোঁ মই শিৱা দাস কৈছোঁ উজ্জ্বল দা কৈছোঁ এটা সংঘৰ্ষ চলিব এইটো উজ্জ্বল দাৰ হা উজ্জ্বল দা নচলে মই মোৰ সময় নাই লাকী আলি চলাব বাকী গোটেইকেইটা কৈ দিবা আৰু লাকী আলিৰ দাদা মই হয় মানে লাকী সৰু ল'ৰাটো মোৰ ভাইটি হয় লাকী আলি চলাব হা বাকী বেলেগ লাকী আলিৰ মতে চলিব লাগিব মই কৈ দিছোঁ নহ'লে মই ঘৰত গৈ গৈ পিটিম এটা নেতাকেইটাক লাকী ভাই দে বেনামে দে তোৰ গ্ৰুপত দিছোঁ হা লাকী আলি গ্ৰুপ চলিব অঁ অঁ মোটামুটি 2 মাহ ৰ ঠিক আছে বাকী কথা পাতিম পিছত দিয়ক